গুড আফটাৰনুন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ গণিত পাঠৰ অষ্টম অধ্যায়ত থকা পৰিসীমা আৰু কালি এই অধ্যায়টো পঢ়াম। তোমালোকে মন দি যাবা, ঠিক আছে? এতিয়া আমি প্ৰথমতে আমি জানো পৰিসীমানো মানে পৰিসীমা মানেনো কি, ঠিক আছে? এতিয়া তোমালোকে এই চিত্ৰটোত চোৱা, এই চিত্ৰটোত চোৱা, এই তোমালোকৰ চাৰি তোমালোকৰ ধৰি ললোঁ তোমালোকৰ এখন এখন স্কুল, তোমালোকৰ বিদ্যালয়খন। বিদ্যালয়খনৰ চাৰিওফালে তোমালোকৰ এখন এখন ৱাল আছে। এই ৱালখনৰ চাৰিটা বেৰ, চাৰিখন ৱাল বেৰ আছে। চাৰিখন ৱালৰ যিটো যোগফল পাম আমি, ফিটাৰে মাপ কৰি আমি যিটো যোগফল পাম, সেইটোৱেই হৈছে মুঠ যোগফলটোৱেই হৈছে এই বিদ্যালয়খনৰ পৰিসীমা, ঠিক আছে? এতিয়া ধৰি ললোঁ তোমালোকৰ বিদ্যালয়খনৰ ৱালখনৰ চাৰিটা মূৰৰ আমি নাম দিলোঁ এ, বি, চি আৰু ডি। এতিয়া এ বিন্দুৰ পৰা বি বিন্দুলৈ যিমান আমাৰ ফিটাৰে মাপ কৰি আমি যিমানখিনি যোগ পাম, তাৰপিছত বি বিন্দুৰ পৰা চিলৈ আমি যিমানখিনি যোগ পাম, চি বিন্দুৰ পৰা ঠিক তেনেকৈ ডি বিন্দুলৈ আমি যিমানখিনি যোগ পাম, আৰু ডি বিন্দুৰ পৰা আকৌ ঘূৰি আহি আমি এ বিন্দুলৈ যিমানখিনি যোগ পাম, এই যোগফলখিনি গোটেইখিনি আমি যোগ কৰি পেলাই যিখিনি যোগ পাম, যোগ কৰি সেইখিনিয়ে হৈছে আমাৰ এই ৱাল এই স্কুলখনৰ পৰিসীমা। এতিয়া ধৰি ললোঁ এতিয়া এ বিন্দুৰ পৰা বিলৈ এ বি ইজুকুৱেল টু 10 মিটাৰ, বিৰ পৰা চি বিন্দুলৈ বি চি ইজুকুৱেল টু 7 মিটাৰ, চিৰ পৰা ডি বিন্দুলৈ ধৰি ললোঁ আমি 7 মিটাৰ, 7 মিটাৰ, আৰু ডিৰ পৰা এ বিন্দুলৈ ধৰি ললোঁ আমি 8 মিটাৰ। তেনেহ'লে বিদ্যালয়খনৰ চাৰিওফালৰ ৱালৰ দীঘৰ যোগফল কিমান হ'ব? এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ ডি এ, দেখিছা তোমালোকে? তোমালোকে দেখিছা এতিয়া, অৰ্থাৎ 10 মিটাৰ প্লাছ 7 মিটাৰ প্লাছ 7 মিটাৰ প্লাছ 8 মিটাৰ, অৰ্থাৎ 10 × 7 = 17, 17 × 7 = 24, 24 × 8 কিমান হ'ল? 32, 32 মিটাৰ। গতিকে তোমালোকৰ বিদ্যালয়খনৰ পৰিসীমা কিমান হ'ব? 32 মিটাৰ। বুজিলানে বাৰু? ঠিক আছে, এতিয়া তাৰমানে আমি কি বুজিলো? তেতিয়া আমি পৰিসীমা মানে কি বুজিলো? কোনো এখন সমতলৰ চাৰিওফালে আগুৰি থকা জেওৰা বা বেৰ অথবা সীমাৰ মুঠ দৈৰ্ঘ্যকে সেই সমতলখনৰ কি বুলি কোৱা হয়? পৰিসীমা, ঠিক আছে? পৰিসীমা বুলি কোৱা হয়। অৰ্থাৎ একে সমতলত থকা এটা বন্ধ আকৃতিৰ চাৰিওকাষৰ জোখেই হৈছে ইয়াৰ কি? পৰিসীমা, ঠিক আছে? এতিয়া ঠিক সেইদৰে তোমালোকৰ ফুলনি বাগিচা বা এখন ষ্টেডিয়ামৰ এটা পৰিসীমা বা হ'ব সেই ফুলনি বাগিচা বা ষ্টেডিয়ামখনৰ চাৰিওফালৰ জেওৰা বা ৱাল কেইখনৰ মুঠ জোখ। এতিয়া আমি পৰিসীমা শব্দটো আমাৰ দৈনন্দিন জীৱনত বিভিন্ন ক্ষেত্ৰত আমি বহুল প্ৰয়োগ হয়। ধৰি ললোঁ আমাৰ 1 নম্বৰ, ধৰি লৈছোঁ উদাহৰণ হিচাপে আমি আমাৰ ঘৰৰ ফুলনি বাগিচা চাৰিওফালে বেৰ দিবলৈ কিমান দীৰ্ঘৰ কাঁটাতাঁৰ লাগিব, তাৰ জোখ লওঁতে আমি পৰিসীমা শব্দটো ব্যৱহাৰ কৰোঁ। বা এজন অভিযন্তাই এটা ঘৰৰ চাৰিওফালে বেৰ দিয়াৰ আঁচনি তৈয়াৰ কৰোঁতে কিমান আমি হেৰি কৰোঁ, তৈয়াৰ কৰোঁতে পৰিসীমা শব্দটো ব্যৱহাৰ কৰোঁ। ঠিক তেনেকৈ এখন ষ্টেডিয়ামৰ চাৰিওফালে আমি বেৰ দিবলৈকো কিমান আমাৰ যোগ হেৰি লাগিব, সেইখিনি সেই কথাটো আমি তেতিয়াও আমি পৰিসীমা শব্দটো ব্যৱহাৰ কৰোঁ, ঠিক আছে? গতিকে পৰিসীমা এতিয়া তোমালোকৰ কিতাপত থকা মতে চোৱা, উদাহৰণ দিয়া আছে এইখিনি, এই চিত্ৰকেইটা দিছে, এইটো এটা চিত্ৰ দিছে, এইটো 1, 2, 3, 4, 5 এইকেইটা, এই 5টা চিত্ৰ দিছে। আমি এতিয়া এই 5টা চিত্ৰৰ পৰিসীমা উলিয়াব দিছে, দেখিছা? নিশ্চয় তোমালোকে দেখিছা। এতিয়া চোৱা এই চিত্ৰটোত, নাম্বাৰ 1 চিত্ৰটোত কি আছে? কেইডাল বাহু আছে? 1, 2, 3, 4, 1, 2, 3, 4, চাৰিডাল বাহু আছে। গতিকে আমি এই চাৰিডাল বাহুৰ যোগ দিয়া আছে আৰু ইয়াৰ আমি যোগফল কৰি পেলাই যিমান পাম
গোটেইখিনি যোগ কৰি সেইটোৱে হৈছে এই চিত্ৰটোৰ পৰিসীমা। ইয়াত কিমান দিয়া আছে আৰু তালিকা এখন দিয়া আছে, এই তালিকাখন আমি ফিল আপ কৰিব লাগিব। এতিয়া 4.5, 4.5 প্লাছ 2 প্লাছ 2 প্লাছ 4.5 গোটেইখিনি আমি যোগ কৰি পেলাই পাম 13 চেণ্টিমিটাৰ। ঠিক আছে, ঠিক তেনেকৈ নাম্বাৰ 2, নাম্বাৰ 2টো দেখিছা 4 চেণ্টিমিটাৰ, 4 চেণ্টিমিটাৰ প্লাছ 4 চেণ্টিমিটাৰ, 4 4 8, 8 4 কিমান 12 চেণ্টিমিটাৰ। ঠিক আছে, নাম্বাৰ 3টো তেনেকৈ তোমালোকে চোৱা কিমান দেখিছা। ইয়াতো এই চিত্ৰটো দিছে চাৰিটা বাহুৰ আগুৰা এটা ক্ষেত্ৰ, ইয়াৰ আমাৰ এটা বাহুৰ যোগ দিয়া আছে 4 চেণ্টিমিটাৰ, নেক্সট বাহুটোৰ যোগ দিয়া আছে 6 চেণ্টিমিটাৰ, তাৰপিছত ইটো বাহুৰ যোগ দিয়া আছে 5 চেণ্টিমিটাৰ আৰু আন এটা বাহুৰ যোগ দিয়া আছে 3 চেণ্টিমিটাৰ। গতিকে আমি এইখিনি যোগ কৰিলে পাওঁ 4 6 10, 10 পাছে 15, 15 3 18 চেণ্টিমিটাৰ। ঠিক আছে, ইয়াৰ পিছত 4 নম্বৰ চিত্ৰটো তোমালোকে তেনেকৈ চোৱা, এইটো এটা চতুৰ্ভুজাকৃতিৰ, ইয়াৰ কিমান দিয়া আছে 4.5 চেণ্টিমিটাৰ এটা বাহুৰ যোগ, আনটো বাহুৰ যোগ দিয়া আছে 8 চেণ্টিমিটাৰ, এইটো বাহুৰ যোগ দিয়া আছে 5 চেণ্টিমিটাৰ আৰু ঠিক তেনেকৈ এইটো বাহুৰ যোগ দিয়া আছে 4 চেণ্টিমিটাৰ। গতিকে এইখিনিৰ আমি যোগ কৰিলে পাওঁ আমাৰ 21.5 চেণ্টিমিটাৰ। ঠিক আছে, 4 5 9 9 8 17, 17 4 21.5 চেণ্টিমিটাৰ। ঠিক আছে, এতিয়া তোমালোকে এই 5 নম্বৰ চিত্ৰটো তোমালোকে ঘৰত কৰিবা, হ'ব। নেক্সট তোমালোকৰ তেতিয়াহ'লে এতিয়া নেক্সট আহিল তোমালোকৰ পৰিসীমা। তেতিয়াহ'লে আমি গম পালো পৰিসীমা কাক বোলে গম পালো। এতিয়া আমি বিভিন্ন জ্যামিতিক ক্ষেত্ৰৰ পৰিসীমা নিৰ্ণয় কৰিব লাগিব। ঠিক আছে, এতিয়া আমাৰ প্ৰথমে আহিল আয়তক্ষেত্ৰৰ পৰিসীমা, আয়তক্ষেত্ৰৰ পেৰিমিটাৰ অফ এ ৰেক্টেংগল, পেৰিমিটাৰ অফ এ ৰেক্টেংগল। তাৰ আগতে আমি কি জানি ল'ব লাগিব পৰিসীম আয়তক্ষেত্ৰনো কি। আয়তক্ষেত্ৰ হ'ল যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল, সেই চতুৰ্ভুজকে আমি কি বুলি কওঁ, আয়তক্ষেত্ৰ বুলি কওঁ। এতিয়া জান এতিয়া চোৱা তোমালোকৰ এই চিত্ৰটোত চোৱা তোমালোকৰ অংকৰ কিতাপখনৰ বেটুপাতটো ধৰি ল'লো, এইটো এটা বেটুপাত, ইয়াৰ দিগ এইটো দিগ আৰু এইখিনি হৈছে প্ৰস্থ। ঠিক আছে, এতিয়া দিগ যদি আমি 27 চেণ্টিমিটাৰ ধৰোঁ, ধৰি ল'লো দিগ তোমালোকৰ বেটুপাতখনৰ দিগ 27 চেণ্টিমিটাৰ আৰু প্ৰস্থ হৈছে 20 চেণ্টিমিটাৰ, তেতিয়াহ'লে এই দিগ দিগ আৰু প্ৰস্থ যোগ কৰি পেলাই আমি যিটো পাম, যোগফল পাম, সেইটোৱে হৈছে তোমালোকৰ বেটু কিতাপখনৰ বেটুপাতটোৰ কি পৰিসীমা। এতিয়া ধৰি ল'লো তোমালোকৰ বেটুপাত খিলাৰ আয়তক্ষেত্ৰ বা বেটুপাত খিলাৰ পৰিসীমা কি, পৰিসীমা উলিয়াবলৈ দিলে আমি কি কৰিম, দিগ যোগ প্ৰস্থ যোগ দিগ যোগ প্ৰস্থ, দেখিলা। গতিকে কেইটা দিগ পালোঁ, দুটা দিগ পালোঁ আৰু দুটা প্ৰস্থ পালোঁ, অৰ্থাৎ বা আমি কি বুলি লিখিব পাৰোঁ, 2 পূৰণ দিগ প্লাছ প্ৰস্থ হৈছে, অৰ্থাৎ বেটুপাত খিলাৰ পৰিসীমা আমি কি বুলি ক'ব পাৰোঁ, 2 পূৰণ দিগ আমি কিমান পাইছিলোঁ 27 চেণ্টিমিটাৰ যোগ প্ৰস্থ আমি পাইছিলোঁ 20 চেণ্টিমিটাৰ। গতিকে এই দুটা যোগ কৰিলে আমি কিমান পাওঁ, 47 চেণ্টিমিটাৰ, অৰ্থাৎ 2 পূৰণ 47 চেণ্টিমিটাৰ পূৰণ কৰিলে আমি কিমান পাওঁ, 94 চেণ্টিমিটাৰ। ঠিক আছে, গতিকে মন এইটো হৈছে আমাৰ তোমালোকৰ বেটুপাত খিলাৰ পৰিসীমা। ঠিক আছে, এতিয়া নেক্সট আহিল আমাৰ বৰ্গক্ষেত্ৰৰ পৰিসীমা, বৰ্গক্ষেত্ৰৰ পৰিসীমা। এতিয়া বৰ্গক্ষেত্ৰ বুলি ক'লে আমি প্ৰথমতে বৰ্গক্ষেত্ৰনো কি জানি লওঁ, বৰ্গক্ষেত্ৰ হ'ল যি চতুৰ্ভুজৰ চাৰিওটা বাহু সমান আৰু তাৰ প্ৰতিটো কোণৰ মান 90 ডিগ্ৰী, গতিকে তেনেকুৱা ক্ষেত্ৰক আমি কি বুলি কওঁ, চতুৰ্ভুজ, অ'কে চৰি বৰ্গক্ষেত্ৰ, বুজি পাইছা। এতিয়া তোমালোকৰ এই চিত্ৰখনত চোৱা, এইটো এটা বৰ্গক্ষেত্ৰ দিয়া আছে, ইয়াৰ এ বি চি ডি এটা বৰ্গক্ষেত্ৰ দিয়া আছে, ইয়াৰ প্ৰতিটো বাহুৰ যোগ কিমান, 15 চেণ্টিমিটাৰ। বৰ্গক্ষেত্ৰত আমি এটা বাহুৰ যোগ দিয়া থাকিলে আমি তাৰ বাকীকেইটা বাহুৰ যোগ একে বুলিয়ে জানিম, গতিকে ইয়াৰ এটা বাহুৰ যোগ দিয়া আছে 15 চেণ্টিমিটাৰ, অৰ্থাৎ এ বি চি ডি বৰ্গক্ষেত্ৰটোৰ পৰিসীমা হ'ব কি, এ বি প্লাছ বি চি প্লাছ চি ডি প্লাছ ডি এ,
অর্থাৎ যেহেতু বর্গক্ষেত্রটোৰ প্রতিটো বাহুৰ যোগ সমান গতিকে আমি বর্গক্ষেত্রটোৰ পরিসীমা ইজ ইকুয়েল টু আমি কি লিখিব পাৰো চাৰি পূৰণ যিকোনো এডাল বাহুৰ যোগ বুজি পাইছা যিকোনো এডাল বাহুৰ যোগ সেয়েহে এ বি চি ডি বর্গক্ষেত্রটোৰ পরিসীমা কি হ'ব যিকোনো এডাল বাহুৰ যোগ যিহেতু আমাক দিয়া আছে কিমান 15 সেন্টিমিটাৰ হয়নে বাৰু গতিকে বর্গক্ষেত্রটোৰ পরিসীমা হ'ব চাৰি পূৰণ 15 সেন্টিমিটাৰ আমি পূৰণ কৰিলে চাৰিৰে 15 পূৰণ কৰিলে আমি কিমান পালোঁ 60 সেন্টিমিটাৰ ঠিক আছে তেতিয়াহ'লে আমি ইয়াত বৰ্গক্ষেত্ৰৰ পৰিসীমা শিকিলোঁ নেক্সট আমাৰ আহিল নেক্সট আৰু তোমালোকে জানিব লাগিব ত্ৰিভুজৰ পৰিসীমা পেৰিমিটাৰ অফ এ ট্ৰায়েংগুল ত্ৰিভুজটো তোমালোকে নিশ্চয় আগৰবিলাক চব আগতে তোমালোকে আগৰ অধ্যায়ত পাই আহিছা আয়তক্ষেত্র বর্গক্ষেত্র ত্রিভুজ এইবোৰ সকলোখিনি পাইছা ত্রিভুজ মানে হল তিনটা বাহুৰে আগুৰা ক্ষেত্রক আমি কি বুলি কওঁ ত্রিভুজ এতিয়া ইয়াত এই চিত্রটোত কাষৰ চিত্রটোত চোৱা এইটো এটা ত্রিভুজ এটা ত্রিভুজ বিভিন্ন ধৰণৰ ত্রিভুজ আছে কোণ অনুসৰি বেলেগ আছে বাহু অনুসৰি বেলেগ আছে গতিকে ইয়াত আমি এইটো বাহু অনুসৰি আমি এইটো এটা সমবাহু ত্রিভুজ লৈছো ঠিক আছে সমবাহু ত্রিভুজ মানে হৈছে কি তিনিওটা বাহু তাৰ সমান তাৰমানে ইয়াৰ এইটো বাহু এইটো বা এই এইটো এ বি বাহু বি সি বাহু আৰু চি এ বাহু এই তিনিওটা বাহু সমান আৰু লগতে তাৰ তিনিওটা কোণো সমান হয় দেই এ বি ইজ ইকুৱেল টু বি সি ইজ ইকুৱেল টু চি এ হয় অৰ্থাৎ এ বি সি বাহু এ বি সি ত্ৰিভুজৰ পৰিসীমা ইজ ইকুৱেল টু কি হ'ব ইয়াৰ এ বি বাহু প্লাছ বি সি বাহু প্লাছ চি এ বাহু এই তিনিওটা বাহুৰ যোগফলটোৱে হৈছে এই ত্ৰিভুজটোৰ পৰিসীমা হ'ব ঠিক তেনেকৈ অৰ্থাৎ সমবাহু ত্ৰিভুজৰ পৰিসীমা মানে আমি কি বুজিম তিনি পূৰণ এটা বাহুৰ দৈৰ্ঘ্য বুজি পালা এটা বাহুৰ দৈৰ্ঘ্য ঠিক আছে এতিয়া নেক্সট আমি আহিলোঁ সুষম বহুভুজৰ পৰিসীমা বুজি পাইছা সুষম বহুভুজৰ পৰিসীমা তোমালোকে ইয়াত দেখা পাইছা সুষম বহুভুজৰ পৰিসীমা মানে পেৰিমিটাৰ অফ এ ৰেগুলাৰ পলিগন তোমালোকে বহুভুজ আগতে পাইছা আগৰ অধ্যায়ত পাইছা এতিয়া ইয়াত চাৰিটা ক্ষেত্ৰ দেখুওৱা হৈছে কিন্তু কেনেকুৱা বুলি কৈছে বহুভুজকেইটা কেনেকুৱা বুলি কৈছে সুষম বুলি কৈছে ঠিক আছে সুষম সুষম মানে তাৰ বাহুবিলাকো সমান আৰু লগতে তাৰ কোণবিলাকো সমান হয় এতিয়া এই চিত্ৰটো চোৱা এইটো এটা সমবাহু ত্ৰিভুজৰ চিত্ৰ দিয়া হৈছে এই সমবাহু ত্ৰিভুজ তোমালোকে আগতেও পাইছা সমবাহু মানে তাৰ বাহুকেইটাও সমান আৰু লগতে তাৰ কোণকেইটাও সমান এইটো তেনেকৈ ঠিক বৰ্গ দেখুওৱা হৈছে বৰ্গ মানে ইয়াৰ চাৰিওটা বাহু সমান আৰু ঠিক তেনেকৈ তাৰ কোণবিলাকো সমান অৰ্থাৎ 90 ডিগ্ৰী এইটো এটা সুষম পঞ্চভুজ ইয়াৰ তেনেকৈ পাঁচটা বাহু সমান আৰু ঠিক তেনেকৈ ইয়াৰ কোণবিলাকো সমান এইটো এটা ষড়ভুজ তাৰমানে ইয়াত ছটা বাহুৰ দৰে আগুৰা ক্ষেত্ৰ এইটো এটা গতিকে এইবিলাক সুষম বহুভুজৰ আমি কি কৰিম পৰিসীমা উলিয়াব দিলে আমি সমবাহু ত্ৰিভুজৰ ত্ৰিভুজ যদি হয় তেতিয়াহ'লে আমি তিনিটা বাহু যিহেতু সমান গতিকে আমি তিনি পূৰণ এটা বাহুৰ দৈৰ্ঘ্য আমি পূৰণ কৰি দিলে আমি এই ত্ৰিভুজটোৰ পৰিসীমা পাম ঠিক তেনেকৈ বৰ্গটোৰ ক্ষেত্ৰত আমি চাৰিৰে আমি চাৰিটা বাহু যিহেতু চাৰিৰে আমি এটা বাহুৰ দৈৰ্ঘ্যক আমি পূৰণ কৰিলেই বৰ্গটোৰ পৰিসীমা পাম ঠিক তেনেকৈ পঞ্চভুজ হ'লে পাঁচৰে আমি পূৰণ কৰিব লাগিব বুজি পাইছা পাঁচৰে আমি এটা বাহুৰ সংখ্যাক পূৰণ কৰিলেই এটা বাহুৰ দৈৰ্ঘ্য পূৰণ কৰিলে আমি পঞ্চভুজৰ পৰিসীমাটো পাম ঠিক আছে ঠিক তেনেকৈ এনটা বাহু বিশিষ্ট এনটা বাহু বিশিষ্ট মানে এনটো বাহুৰ সংখ্যা আমি নাজানো ধৰা আমি যদি নাজানো এনটো মানে এনটো কি মানে কিমানটা বাহু আছে তেতিয়াহ'লে এন পূৰণ আমি এটা বাহুৰ দৈৰ্ঘ্যক পূৰণ কৰিলে আমি এন বাহু বিশিষ্ট সুষম বহুভুজটোৰ পৰিসীমা আমি উলিয়াব পাৰিম ঠিক আছে এতিয়া এই বাহু এই সূত্ৰখিনিৰ পৰাই এই ফৰ্মুলাখিনিৰ পৰাই তোমালোকে এটা বাহুৰ দৈৰ্ঘ্য যদি আমাক উলিয়াব দিয়ে এটা বাহুৰ দৈৰ্ঘ্য আমাক ধৰা ধৰি ল'লোঁ আমি ত্ৰিভুজৰ পৰিসীমা দিয়া আছে আৰু বাহুৰ সংখ্যা দিয়া আছে কিন্তু আমি বাহুৰ দৈৰ্ঘ্যটো এটা বাহুৰ দৈৰ্ঘ্য আমি উলিয়াব লাগে তেতিয়া আমি কি কৰিম এটা বাহুৰ দৈৰ্ঘ্যৰ উলিয়াব দিলে আমি সুষম পঞ্চবস্তুৰ বা বহুবস্তুৰ পৰিসীমা আমি কিহৰে হৰণ কৰিম বাহুৰ সংখ্যাৰে হৰণ কৰিম এইটো এটা সূত্ৰ
ঠিক তেনেকৈ যদি আমাক বাহুৰ দৈৰ্ঘ্য দিয়া আছে, পৰিসীমাও দিয়া আছে, বাহুৰ সংখ্যা উলিয়াব লাগে, তেতিয়াহ'লে আমি সুষম বহুভুজটোৰ পৰিসীমাক আমি বাহুৰ দৈৰ্ঘ্যৰে হৰণ কৰিলেই আমি বাহুৰ সংখ্যা পাই যাম। ঠিক আছে, বুজি পালা? এই সূত্ৰখিনি তোমালোকক সদায় লাগিব, এইটো ক্লাছ ছিক্সতে তোমালোকে এইখিনি ভালকে শিকি যাব লাগিব। আগলৈও অংক কৰিলে এই সূত্ৰখিনি অধিক প্ৰয়োজন হ'ব, গতিকে তোমালোকে এতিয়াৰ পৰাই এই সূত্ৰখিনি মুখস্থ কৰি মনত ৰাখি বুজি পেলাই মুখস্থ কৰি যাবা। ঠিক আছে, নেক্সট আমাৰ এতিয়া তোমালোকৰ পেজ নাম্বাৰ তোমালোকৰ 159। তেতিয়া আমি এতিয়া প্ৰথম কি কি শিকিলোঁ, তেতিয়াহ'লে সমবাহু তোমাৰ পৰিসীমা কাক বোলে বুলি কোৱা হয়, একে সমতলত থকা এটা বন্ধ আকৃতিৰ চাৰিওকাষৰ জোখে হৈছে ইয়াৰ পৰিসীমা। প্ৰথম শিকিলোঁ আমি কি কি, এটা বন্ধ আকৃতিৰ তোমাৰ চাৰিওফালে থকা চাৰিওকাষৰ জোখে হৈছে ইয়াৰ পৰিসীমা। ঠিক আছে, এতিয়া প্ৰথম শিকিলোঁ কি আমি আয়তৰ পৰিসীমা, কি শিকিলোঁ, 2 2 পূৰণ দিশ প্লাছ প্ৰস্থ, হয়নে? বা আমি কি লিখিব পাৰোঁ, দিশ প্লাছ প্ৰস্থ ইজুকুৱেল টু কি, পৰিসীমা হৰণ 2। এইটো আমি লিখিব পাৰোঁ, এই দুটা সূত্ৰৰ পৰা আমি এইটো পাইছোঁ, নে? নাম্বাৰ 2 আমি কি পাইছোঁ, বৰ্গৰ পৰিসীমা, কি পাইছোঁ, 4 পূৰণ এটা বাহুৰ দিশ, ঠিক আছে? বা বৰ্গৰ এটা বাহুৰ দিশ আমি যদি উলিয়াব লাগে, এটা বাহুৰ দিশ ইজুকুৱেল টু পৰিসীমা ডিভাইডেড বাই হৰণ 4। ঠিক আছে, এইটো এটা সূত্ৰ আৰু এইটো এটা সূত্ৰ, বৰ্গৰ পৰিসীমাৰ পৰা আমি এইটো সূত্ৰ পালোঁ। নাম্বাৰ 3 আমি সমবাহু ত্ৰিভুজৰ পৰিসীমা, ইকুৱেল টু 3 পূৰণ এটা বাহুৰ দিঘ, দৈৰ্ঘ্য বা দিঘ। ঠিক আছে, এতিয়া আৰু চাৰি নম্বৰ আমি কি পাম, সুষম বহুভুজৰ পৰিসীমা, সুষম বহুভুজৰ পৰিসীমা তোমাল বুলিলে, তোমালোকে আগতেই কৈছোৱে আমি সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত সুষম বহুভুজৰ পৰিসীমা বুলি ক'লে, যদি ত্ৰিভুজৰ ক্ষেত্ৰত কি হ'ব, সুষম ত্ৰিভুজৰ ক্ষেত্ৰত, তাৰমানে ত্ৰিভুজৰ ক্ষেত্ৰত হ'ব কি হ'ব, 3 পূৰণ এটা বাহুৰ দিঘ, বা চতুৰ্ভুজ বা বৰ্গৰ ক্ষেত্ৰত হ'ব, বা সুষম যিহেতু বহুভুজ বুলি ক'লে আমি বৰ্গ পৰিব, বৰ্গৰ ক্ষেত্ৰত কি হ'ব, 4 পূৰণ এটা বাহুৰ দিঘ, হ'বনে? বা পঞ্চভুজৰ ক্ষেত্ৰত তেনেকৈ, 5 পূৰণ এটা বাহুৰ দিঘ, বা এন বাহুৰ ক্ষেত্ৰত, কি হ'ব,
এটা বাহুর দিক, ঠিক আছে? এতিয়া ইয়াৰ পৰা যদি আমি আমি কি কৰিব পাৰো, এটা বাহুর দৈর্ঘ্য আমি যদি উলিয়াব লাগে, এটা বাহুর দৈর্ঘ্য যদি আমি সুষম বহুভুজৰ এটা বাহুর যদি আমি দৈর্ঘ্য উলিয়াব লাগে, এটা বাহুর দৈর্ঘ্য যদি আমি উলিয়াব লাগে, কি করিম, সুষম বহুভুজৰ পরিসীমা, সুষম সুষম বহুভুজৰ পরিসীমা আমি তল কিহরে হরণ করিম, বাহুর সংখ্যারে হরণ করিম, বাহুর সংখ্যারে হরণ করিম, বুঝি পাইছা? বা এটা বা আমি বাহুর সংখ্যা যদি উলিয়াও, বাহুর সংখ্যা যদি আমি উলিয়াও, কি করিম, সুষম বহুভুজৰ পৰিসীমা সুষম বহুভুজৰ পৰিসীমা আমি কিহৰে কৰিম, এটা বাহুৰ দৈৰ্ঘ্য, তেতিয়া আমি ওলোটাটো হ'ব এটা বাহুৰ দৈৰ্ঘ্যৰে আমি হৰণ কৰিম, বুজি পাইছা? এইকেইটা আমার সূত্র, এইবিল তোমালকে মনত রাখিব লাগিব সদায়, এখিনি তোমার আগলেও অঙ্ক করতে তোমালক সদায় এখিনি দরকার হব, গতি দুটা একটা সূত্র হয়, বুঝি পালা? এতিয়া আমি কি কি শিকিলো, আমি এতিয়া শিকিলো আয়তর পরিসীমা, বর্গর পরিসীমা, ত্রিভুজর পরিসীমা, সমবাহু ত্রিভুজর পরিসীমা, আৰু লগতে সুষম বহুভুজর পরিসীমা আমি এখিনি শিকিলো। এতিয়া তোমালোকে তোমালোকৰ কিতাপত থকা নাম্বাৰ ওৱান এইখিনি তোমালোকে নিজে কৰিবা, নাম্বাৰ ওৱান এইখিনি তোমালোকে নিজে কৰিবা। এতিয়া নাম্বাৰ টুটো মই তোমালোকক কৈ দিছোঁ, চোৱা 159 পেজ নাম্বাৰত থকা এই দুই নম্বৰটো কি দিছে, এটা আয়তৰ দিক 60 চেণ্টিমিটাৰ দিয়া আছে, নাম্বাৰ টু অনুশীলনীত দিয়া আছে, এটা আয়তৰ দিক, আয়তৰ দিক কিমান দিয়া আছে, 60 চেণ্টিমিটাৰ, আৰু প্ৰস্থ দিয়া আছে কিমান, প্ৰস্থ দিয়া আছে 20 চেণ্টিমিটাৰ। এতিয়া তোমালোকক পৰিসীমা উলিয়াব দিছে, আমি আয়তৰ সূত্ৰ যিহেতু পৰিসীমাৰ সূত্ৰ আমি পাই থৈছোঁ, গতিকে আমি জানো যে আয়তৰ পৰিসীমা কিমান, আয়তৰ পৰিসীমা ইকুৱেল টু 2 পূৰণ দিক প্লাছ প্ৰস্থ, ঠিক আছে? গতিকে আমি বঢ়াই দিওঁ, ইয়াতে দিক দিয়া আছে, প্ৰস্থ দিয়া আছে, গতিকে আমাৰ বঢ়াই দিবলৈ একো অসুবিধা নাই, 60 যোগ 20 চেণ্টিমিটাৰ, অৰ্থাৎ 2 পূৰণ 60 20 যোগ কৰিলে কিমান হ'ব, 80 চেণ্টিমিটাৰ, অৰ্থাৎ 2 আনগুণ 16 160 চেণ্টিমিটাৰ, ঠিক আছে? তাৰমানে আমি আয়তৰ পৰিসীমা অংকটো আমি কৰিলোঁ, এই সূত্ৰটোৰ পৰা আমি আয়তৰ পৰিসীমাৰ পৰা আমাৰ দিঘ আৰু প্ৰস্থ দিয়া থাকিলে আমি এইটো উলিয়াব পাৰিলোঁ, হয়নে বাৰু? তোমালোকে বুজিছা নিশ্চয়? ঠিক তেনেকে নাম্বাৰ থ্ৰী, নাম্বাৰ থ্ৰীটো তোমালোকে চোৱা, নাম্বাৰ থ্ৰীটো তোমালোকে চোৱা, দিয়া আছে এখন আয়তাকৃতি মজিয়াৰ পৰিসীমা 400 মিটাৰ আৰু দিঘ দিয়া আছে 150 মিটাৰ হলে মজিয়াৰ প্ৰস্থ নিৰ্ণয় কৰিব দিছে। কি কি দিয়া আছে, আয়তাকৃতি মজিয়াৰ পৰিসীমা, মজিয়াখনৰ পৰিসীমা কিমান, মজিয়াৰ পৰিসীমা পৰিসীমা হ'ল কিমান দিয়া আছে, 400 মিটাৰ, হয়নে বাৰু? আৰু কি দিয়া আছে, দিঘ দিয়া আছে 150 মিটাৰ। এতিয়া আমাৰ
কি উলিয়াব লাগে, মজিয়াৰ প্ৰস্থ উলিয়াব লাগে, মজিয়াখনৰ প্ৰস্থ যুগলটো কিমান। ঠিক আছে, এতিয়া আমাৰ আমি আগতে পাইছো যে আমি জানো কি দিক প্লাস প্রস্থ ইজুকুয়েল টু কি আছিলে, দিক প্লাস প্রস্থ ইজুকুয়েল কি আছিলে, পরিসীমা হরণ দুই। এতিয়া পরিসীমা কিমান দিয়া আছে ইয়াত, 400 মিটার, হয়নে বাৰু? পরিসীমা দিয়া আছে 400 মিটার আৰু হরণ দুই, তাৰমানে কিমান পালো, 200 মিটার। দুইৰে আমি 400 হৰণ কৰিলে কিমান পালো, 200 মিটার। এতেকে আমাৰ প্ৰস্থ হ'ব কি, প্ৰস্থ হ'ব 200 মাইনাস দিক দিয়া আছে কিমান, 150, গতিকে কিমান হ'ব, 50 মিটার। অর্থাৎ প্ৰস্থ আমি কিমান পালো, 50 মিটার। ঠিক আছে, বুঝি পাইছা তোমালোকে নিশ্চয়। ইয়াৰ পিছত তোমালোকে ঠিক তেনেকৈ বৰ্গৰ বৰ্গৰ পৰিসীমা ধৰি, বৰ্গৰ পৰিসীমাৰ এটা অংক মই কৰি দিছোঁ। যদি তোমালোকৰ বৰ্গৰ ধৰা এটা বাহুৰ দিক দিয়া আছে, বৰ্গৰ ধৰি ল'লোঁ, বৰ্গৰ এটা বাহুৰ দিক দিয়া আছে 5 সেন্টিমিটার, আমি বৰ্গটোৰ পৰিসীমা কিমান, পৰিসীমা যদি উলিয়াব দিয়ে, পৰিসীমা উলিয়াব দিয়ে, তেতিয়া আমি কেনেকে উলিয়াম, আমি জানো বৰ্গৰ পৰিসীমা কি, বৰ্গৰ পৰিসীমা ইজুকুৱেল টু কিমান, 4 পূৰণ 1 বাহুৰ দিগ, 1 বাহুৰ দিগ, গতিকে 4 পূৰণ 1 বাহুৰ দিগ আমাক দিয়া আছে, কি দিয়া আছিল, 5 সেন্টিমিটাৰ, হয়নে বাৰু, 5 সেন্টিমিটাৰ, গতিকে 5 সেন্টিমিটাৰ, 5ৰে আমি পূৰণ কৰি দিওঁ, কিমান হ'ল, 20 সেন্টিমিটাৰ। তাৰমানে আমাৰ বৰ্গৰ পৰিসীমাৰ আমি কিমান পালোঁ, এই অংকটোৰ 20 সেন্টিমিটাৰ, বুজি পালা? আৰু আমি যদি আমাক ওলোটাকে দিয়া থাকে, যদি আমাক দিয়া থাকে বৰ্গৰ এটা বাহুৰ বৰ্গৰ পৰিসীমা দিয়া আছে, ধৰি ললোঁ বৰ্গৰ পৰিসীমা দিয়া আছে, পৰিসীমা তোমালোকক যদি দিয়া থাকে 20 সেন্টিমিটাৰ, ধৰি ললোঁ তোমালোকক বৰ্গৰ পৰিসীমা দিয়া আছে 20 সেন্টিমিটাৰ, তোমালোকৰ এটা বাহুৰ দিগ উলিয়াব লাগিব, এটা বাহুৰ দৈৰ্ঘ্য কিমান যদি সোধে, তেতিয়াহ'লে কেনেকৈ কৰিম, আমি যিহেতু আমি বৰ্গৰ পৰিসীমা কিমান পাইছিলোঁ, পৰিসীমা পাইছিলোঁ কিমান, 4 পূৰণ 1 বাহুৰ দিগ, 1 বাহুৰ দিগ, নহয়নে বাৰু? গতিকে পৰিসীমা দিয়া আছে কিমান, 20 সেন্টিমিটাৰ ইজুকুৱেল টু 4 পূৰণ 1 বাহুৰ দিগ, গতিকে আমি 1 বাহুৰ দিগ উলিয়াই দিওঁ ইয়াৰ পৰা, 1 বাহুৰ দিগ কিমান হ'ব, 20ক আমি 4ৰে হৰণ কৰি দিম, কিমান পালোঁ, 5 সেন্টিমিটাৰ, বুজি পালা? আগৰ একদম ওলোটাটো আমাৰ ওলাই গ'ল, এতিয়া আগতে আমাক দিয়া আছিলে 1 বাহুৰ দৈৰ্ঘ্য আমি পৰিসীমা উলিয়াব লাগে, এইবাৰ আমাক দিয়া আছে পৰিসীমা দিয়া আছে দৈৰ্ঘ্য উলিয়াব লাগে, গতিকে একেটা সূত্ৰৰ পৰাই আমি 2টা উত্তৰ উলিয়াব পাৰিম, বুজি পালা, নিশ্চয় বুজি পাইছা। নেক্সট আমাৰ তোমালোকে চোৱা 5 নম্বৰটো অংকটো চোৱা কি দিয়া আছে, তোমালোকৰ অনুশীলনীৰ 5 নম্বৰত দিয়া অংকটো চোৱা, 36 সেন্টিমিটাৰ পৰিসীমাযুক্ত এটা সুষম ত্ৰিভুজ আৰু এটা সুষম চতুৰ্ভুজৰ বাহুৰ জোখ নিৰ্ণয় কৰা। এতিয়া কিমান দিয়া আছে পৰিসীমাটোৰ, পৰিসীমা কিমান দিয়া আছে, সুষম ত্ৰিভুজটোৰ পৰিসীমা দিয়া আছে নাম্বাৰ 5, পৰিসীমা দিয়া আছে 36 সেন্টিমিটাৰ, 36 সেন্টিমিটাৰ,
এতিয়া আমাৰ বাহুটোৰ ত্ৰিভুজ দৈৰ্ঘ্য নিৰ্ণয় সুষম বাহুৰ জোখ নিৰ্ণয় কৰিব লাগে, বাহুৰ জোখ নিৰ্ণয় কৰিব লাগে, ঠিক আছে, বাহুৰ জোখ কিমান, ঠিক আছে। এতিয়া পৰিসীমা এটা বাহুৰ জোখ যিহেতু আমি সুষম ত্ৰিভুজৰ সুষম ত্ৰিভুজৰ পৰিসীমা ইজুকেলটো কি পাইছিলোঁ, ত্ৰিপূৰণ এটা বাহুৰ দীৰ্ঘ, হয়নে, এটা বাহুৰ দীৰ্ঘ। এতেকে আমি এটা বাহুৰ দীৰ্ঘ উলিয়াবলৈ ইয়াৰ একো দিগদাৰ নাই, আগতেও পাইছোঁ আমি এটা বাহুৰ দীৰ্ঘ ইজুকুৱেল টু পৰিসীমা কিমান দিয়া আছিলে, 36 চেণ্টিমিটাৰ হৰণ 3 টু, তাৰমানে কিমান, 3 × 36, কাৰণে এটা বাহুৰ দীৰ্ঘ কিমান হ'ব, সুষম ত্ৰিভুজটোৰ এটা বাহুৰ দীৰ্ঘ হ'ব 12 চেণ্টিমিটাৰ, বুজি পাইছা। ঠিক তেনেকৈ তোমালোকৰ সুষম চতুৰ্ভুজ বুলি কৈছে, ইয়াত একেই সুষম চতুৰ্ভুজ বুলি কৈছে, চতুৰ্ভুজ ইয়াৰ ইয়াতো পৰিসীমা কিমান, পৰিসীমা হৈছে 36 চেণ্টিমিটাৰ। গতিকে এটা বাহুৰ দীৰ্ঘ আমি কেনেকৈ উলিয়াম, 36 চেণ্টিমিটাৰ আমি কিহৰে হৰণ কৰি দিম, 4ৰে হৰণ কৰি দিম, ঠিক আছে, 4 যিহেতু সুষম চতুৰ্ভুজ গতিকে আমি 4ৰে হৰণ কৰিম, 4ৰে হৰণ কৰিলে কিমান পাম, 9 চেণ্টিমিটাৰ, অৰ্থাৎ সুষম চতুৰ্ভুজ আৰু সুষম ত্ৰিভুজৰ আমি পৰিসীমা দিয়া থাকিলে এটা বাহুৰ দীৰ্ঘ আমি উলিয়াব পাৰিম, বুজি পাইছা। নেক্সট তোমালোকৰ 6-7 তোমালোকে হোমৱৰ্ক কৰিবা, 8 নম্বৰটো চোৱা, 8 নম্বৰটো হৈছে অনুশীলনীত থকা 8 নম্বৰটো তোমালোকে চোৱা, এটা আয়তৰ দিক প্ৰস্থৰ কিমান, দুগুণ, এটা আয়তৰ দিক প্ৰস্থৰ দুগুণ, ইয়াৰ প্ৰস্থ যদি 17 চেণ্টিমিটাৰ হয় তেন্তে আয়তটোৰ পৰিসীমা নিৰ্ণয় কৰা, কি দিয়া আছে, আয়তটোৰ প্ৰস্থ দিয়া আছে, প্ৰস্থ কিমান চেণ্টিমিটাৰ, 17 চেণ্টিমিটাৰ। এতেকে আয়তটোৰ দিক কিমান বুলি কৈছে, হ'ব তাৰ দুগুণ বুলি কৈছে, যিহেতু আয়তটোৰ দিক প্ৰস্থৰ দুগুণ বুলি কৈছে, গতিকে আমি কি কৰিম, 2ৰে আমি প্ৰস্থক পূৰণ কৰিম, কিমান হ'ল, 34 চেণ্টিমিটাৰ, ঠিক আছে। এতিয়া আমাৰ এই আয়তটোৰ পৰিসীমা উলিয়াব দিছে, কেনেকৈ উলিয়াম, আমিতো আয়তৰ পৰিসীমা সূত্ৰটো জানোৱেই, পৰিসীমা ইজুকেলটো কি আছিলে, 2 পূৰণ দিক প্লাছ কিমান, প্ৰস্থ, ঠিক আছে। এতিয়া 2 পূৰণ ইয়াত দীঘ আমি কিমান পাইছিলোঁ, 34 চেণ্টিমিটাৰ, আৰু প্ৰস্থ কিমান আছিল, দিয়া আছিলে 17 চেণ্টিমিটাৰ, ঠিক আছে। 2 পূৰণ এই দুটা আমি যোগ কৰিম, 7 × 4 = 11, 3 × 4 = 5, 51 চেণ্টিমিটাৰ, গতিকে 2ৰে আমি এইখিনি পূৰণ কৰিম, 2 × 2 = 2, 5 × 10 102 চেণ্টিমিটাৰ, তাৰমানে আমি এই আয়তটোৰ পৰিসীমা আমি কিমান পালোঁ, 102 চেণ্টিমিটাৰ, বুজি পাইছা নিশ্চয়। নেক্সট তোমালোকে 9, 10 এইখিনি তোমালোকে কৰিবা, ইয়াৰ পিছত তোমালোকৰ 12 নম্বৰ 11 এইখিনি কৰিবা তোমালোকে। এতিয়া তোমালোকে 12 নম্বৰটো চোৱা, 12 নম্বৰটোত আমাৰ কি দিয়া আছে, এটা ত্ৰিভুজৰ দুটা বাহুৰ জোখ 14 চেণ্টিমিটাৰ
আর ষোল্ল সেন্টিমিটার দিয়ে আছে, 12 নম্বরটো দেই। তেতিয়াহলে আমাক কি দিছে, যদি ত্রিভুজটোর পরিসীমা 40 সেন্টিমিটার হয় তেন্তে তৃতীয় বাহুর যোগ কিমান আমাক সুধিছে। এতিয়া ত্রিভুজের পরিসীমা আমি জানো তিনিটা বাহুর যোগফলে হৈছে ত্রিভুজটোর পরিসীমা। এতিয়া আমাক দুটা বাহুর যোগ দিয়া আছে আৰু কি দিয়া আছে, পরিসীমা দিয়া আছে, তৃতীয় বাহুর যোগ উলিয়াব লাগে। দিয়া আছে কি, এটা বাহুর যোগ এটা বাহুর যোগ 14 সেন্টিমিটার, আনটো বাহুর যোগ 16 সেন্টিমিটার, এটাকে তৃতীয় বাহুর যোগটো আমাক উলিয়াব দিছে, তৃতীয় বাহুর যোগ যোগ কিমান উলিয়াব দিছে। আর পরিসীমা দিয়া আছে, ধরো তৃতীয় বাহুর যোগ কি, ধরো আমি ধরি ললো তৃতীয় বাহুর যোগ, তৃতীয় বাহুর যোগ ইজ ইকুয়াল টু 1 সেন্টিমিটার। আর পরিসীমা দিয়া আছে কিমান, পরিসীমা দিয়া আছে কিমান দিয়া আছে, 40 সেন্টিমিটার, 40 সেন্টিমিটার। এটাকে ত্রিভুজটোর আমার কি উলিয়াব দিছে, তৃতীয় বাহুর যোগ। আমি ত্রিভুজের পরিসীমার সূত্রটো জানো, ত্রিভুজটোর ত্রিভুজের পরিসীমার সূত্রটো তোমালোকে জানা, ইকুয়াল টু কি, তিনিটা বাহুর যোগফল, তিনিটা বাহুর যোগফল, ত্রিভুজের পরিসীমা কিমান আছিলে 40 সেন্টিমিটার, আমি তলে তলে বহাই গলো, তিনিটা বাহু কি কি আছিলে, 14 14 প্লাস 16 প্লাস 1 সেন্টিমিটার, ঠিক আছে হয়নে। এতিয়া আমার ফলে 40 রাখিলো, 14 আর 16 যোগ করলে আমি কিমান পাম, 30 প্লাস 1 সেন্টিমিটার, ঠিক আছে। এতিয়া এটাকে আমার কি, এক্স বাহুত আমার এক্সর মান উলিয়াব লাগিব, এক্স ইজুকেল কিমান হব, 40 মাইনাস 30 সেন্টিমিটার, ঠিক আছে, কিমান হল 10 সেন্টিমিটার। তাহলে এক্সর মানটো আমি, এক্সর মানটো আমি পালো, এতিয়া এক্সর মানটো পালো মানে আমি কি পালো, তৃতীয় বাহুর যোগ পালো। এতেকে আমি কি লিখিম, তৃতীয় বাহুর যোগ, তৃতীয় বাহুর যোগ ইকুয়াল টু কিমান, 10 সেন্টিমিটার। তোমালোকে এনেও যোগ করে চাব পারা কিমান আসলে, 14 প্লাস 16 কিমান আসলে 30, আর এই 10 যোগ করলে 40, আমার দিয়া আছে 40, গতি ত্রিভুজের পরিসীমাটা হয়েছে না উত্তরটা হয়েছে না তোমালোকে ইয়ারপরে গম পাই যাবা, ঠিক আছে। এতিয়া আমার ইয়ার পিছত আহিল তোমালোকর 13-14 তোমালোকে নিজেই করিবা। এতিয়া মই 15 নম্বরটো মই করে দিছো, 15 নম্বরটো মই করে দিছো, আকো চোৱা, এটা সুষম দশভুজৰ এটা বাহুর যোগ 10 সেন্টিমিটার হলে ইয়ার পরিসীমা উলিওয়া, কিমান দিয়া আছে, এটা সুষম দশভুজটোৰ, সুষম দশভুজটোৰ এটা বাহুর দিক কিমান দিয়া আছে, এটা বাহুর দিক দিয়া আছে কিমান, 10 সেন্টিমিটার। এটাকে পরিসীমা কিমান হব, পরিসীমা উলিয়াব দিছে, ইয়ার পরিসীমা উলিয়াব দিছে, পরিসীমা উলিয়াবলে কি করিম, আমি বাহুর সংখ্যার লগত আমি বাহুর এটা বাহুর দিকটি পূরণ করিম, হয়নে, সুষম যেহেতু, গতি বাহুর সংখ্যা আমার ইয়াত কিমান, 10, যেহেতু দশভুজ গতি, আর এটা বাহুর দিক কিমান, 10 সেন্টিমিটার, হয়নে, 10 সেন্টিমিটার, গতি আমার 10 10 গুণ 100
centimeter. Pai golu? Buji paisa? Uxom dohobuj hua karone ami dohore yak korilu ki 10ta bahu aru eta bahu dig hoise 10 centimeter. Otike ami 100 centimeter 10 dogun 100 centimeter ami palu. Eti amar ekhini uxa tumalokor pray khini ma kori dilu baki khini tumaloke koriba boli bhabisu aru khini nichoy tumaloke buji paisa. বুজি পাইছা নে বাৰু গটিকে তোমালোকে এতিয়া এই গতে সূত্রখিনি ভালদৰে মুখস্থ কৰি বুজি পাইছা গতে ধুনিয়া কৈ গতে অংকখিনি কৰি পেলাবা আৰু তোমালোকক মই এতিয়া হোমৱৰ্ক হিচাপে ঘৰৰ কাম হিচাপে তোমালোকক মই এইখিনি দিছো এখিনি নহয় অকল আৰু বাকি কিটা অংক তোমালোকে ধুনিয়াকে কৰি পেলাবা ঠিক আছে হ'ব এতিয়া আজিলৈ তেতিয়ালে মই ইমানতে সামৰণি মাৰিছো ধন্যবাদ।